Assalamu alaikum, namaskar, welcome or welcome back to my YouTube channel Lija Assamese Kitchen. So guys, moi aji apnalokor karone ghorote khub sohoje banabo pora eta tasty chicken pakora recipe loi ahisu aru apnaloke ghorote enedore goduli sakapor logot banai iar khad lobo pare tetia hole deri nokore video tu arambho korwa hok aru jodi apnalokor video tu sai bhal lage tetia hole please video tu eta like koribo na pahoribo. Chicken pakora banabo karone amak chicken khini har nohua lagibo moi iar chicken loisu 250 gram chicken khini bhal dore dhui loisu. Chicken khini marinate koribo kom babe jukonu kori yate nimokh aru haldi disu etia olo vinegar disu apunaluke vinegar holone nimuroko byabohar koribo pare vinegar di khini bhal dore miholi korilam apunaluke chicken kido holo koru koru ke katibo pare moi ene dore disu এখিনি প্রায় 5 মিনিট মান এনেদরে রাখি থম 5 মিনিট হৈ যোৱা পিছত মই কেৰাহিত অলপ তেল দিছো তেল দি চিকেন কিডক অলপ ভাজি লম মই একেবাৰ কাৰাকে নাভাজো অলপ যাতে ইয়াৰ কেঁচা গন্ধটো নাইকিয়া হয় আৰু অলপ সিজি যায় 50% সিজালে এনেদরে চিকেন কিডক ভাজি লম চিকেন কিডক প্ৰথমতে এনেদরে ভাজি ললে চিকেনৰ পকৰিটো খাই আৰু খোৱাদ লাগে সেভাবে মই এনেদরে ভাজি লৈছো প্রায় 5 মিনিট মান এনেদরে হাই ফ্লেমত লয়াই লৈ ভালদৰে ভাজি ললেই হ'ব বেছি টানকে ভাজিব নালাগে এয়া আমাৰ ভাজা হৈ গৈছে এতিয়া এখন প্লেটত মই এনেদরে উলিয়াই লম চিকেন কিডক হাতে চুব পৰা ঠাণ্ডা হোৱাত মই এই চিকেন কিডক লৈ লৈছো এতিয়া চিকেন কিডক ভালদৰে হাতেৰে সৰু সৰু টুকুৰা কৰি লম আপোনালোকে চিকেন কিডক মিক্সি গ্রাইন্ডাৰ এটা দি ভালদৰে গ্রাইন্ড কৰি লব পাৰে কিন্তু এনেদৰে হাতে সৰু সৰুকে ফহিয়াই বা টুকুৰা কৰি দিলে চিকেনৰ পকৰিটো খাই আৰু খোৱাদ লাগে সেইবাবে মই এনেদৰে দিছো দেখুৱা ধৰণে মই গোটেইখিনি চিকেন এনেদৰে হাতৰ সহায়েৰে সৰুকে টুকুৰা কৰি ললো এখিনি এতিয়া এটা বইলত ঢালি লৈছো যাতে বাকী ইনগ্রেডিয়েন্টখিনি ভালদৰে মিলাবলৈ সুবিধা হয় ইয়াতে মই ব্যৱহাৰ কৰিবলগীয়া বাকী ইনগ্ৰিডিয়েন্টছখিনি দেখুৱাই লৈছোঁ এমুঠি ধুনীয়া এনেদৰে মিহিকৈ কাটি লৈছোঁ দুটা ডাঙৰ চামুচৰ পিঁয়াজ লৈছোঁ এটা জলকীয়া লৈছোঁ এডোখৰ আদা এনেদৰে কাটি লৈছোঁ কৰি সৰু চামুচৰ এচামুচ নিমখ আৰু এচামুচ চেনি লৈছোঁ আমাক লাগিব অলপ বেকিং পাউডাৰ আৰু আমাক লাগিব অলপ জিয়া গুড়ি অলপ হালধি গুড়ি অলপ জলকীয়া গুড়ি অলপ গৰম মছলা আৰু আমাক লাগিব ডাঙৰ চামুচৰ দুচামুচ পিঠাগুড়ি আৰু দুচামুচ বেচন আগতে ৰাখি থোৱা গোটেইখিনি ইনগ্ৰিডিয়েন্টছ এবিডেবিট কৰি দি দিম এতিয়া বেচন দিছো এতিয়া পিঠাগুড়ি দিছো কাটি থোৱা মেমেধু পিঁয়াজখিনি দি দিছো কাটি থোৱা জলকীয়া দি দিছো জলকীয়া পৰিমাণ বেছি কম কৰিব পাৰে আদা মই থেতালি লোৱা নাই এনেদৰে কাটি দিছো এনেদৰে কাটি দিলে ভাল লাগে খাই এতিয়া জোখ অনুসৰি অলপ নিমখ দিছোঁ নিমখৰ পৰিমাণটো কমাই দিব এতিয়া সোৱাদ অনুসৰি অলপ চেনি দিছোঁ এতিয়া অলপ বেকিং চ'ডা দিছোঁ আৰু বাকী মছলাখিনি দি দিম মছলাৰ পৰিমাণ আপোনালোকে নিজৰ জোখ অনুসৰি ল'ব যদি বেছিকৈ খাই ভাল পায় তেতিয়াহ'লে বেছিকৈ ল'ব এতিয়া আমি গোটেইখিনি ভালদৰে মিহলি কৰি দিম এইখিনি ভালদৰে হাতেৰে মিহলি কৰি লোৱা হৈ গ'ল এতিয়া ইয়াত অলপ অলপকৈ পানী দি আকৌ ভালদৰে মিহলি কৰি ল'ম পানী একেবাৰতে দি নিদিব পানী একেবাৰতে দি দিলে বেছি পনীয়াও হ'ব পাৰে আমাক পনীয়াৰ মিশ্ৰণ নালাগে এনেকুৱা অলপ টান হৈ থাকিলেই ভাল হয় পকৰি বনাবলৈ এতিয়া আকৌ অলপ পানী দিম পানীৰ পৰিমাণটো অলপ কমকৈ কমকৈ দিব যাতে বেছি পনীয়া হৈ নাযায় ভালদৰে এনেকৈ হাতে মহাই দিব যাতে গোটেই ইনগ্ৰিডিয়েণ্টছখিনি ভালদৰে মিহলি যায় এতিয়া হাতেৰে এটা ডো বনাই চাব এনেদৰে যদি পকৰি চাইজত হৈছে তেতিয়াহ'লে এইখিনি হৈ গ'ল আনফালে মই গেছত এখন কেৰাহী পাতি তাতে অলপ ৰিফাইণ্ড তেল দি তেলখিনি গৰম হ'ব কাৰণে ৰাখি দিছোঁ এতিয়া ইয়াতে মই পকৰি এটা এটাকৈ দি দিম পকৰিখিনি দিওঁতে হাতেদি গোটা বন্ধা নিচিনাকৈ দিব তেতিয়া তেলত দিওঁতে পিঁয়াজ আৰু বাকী মছলাখিনি এৰাই নাহে যদি অকণমান ঢিলাকৈ দিয়ে তেতিয়া তেলত দিয়াৰ লগে লগে পিঁয়াজ আৰু বাকী মছলাবোৰ ইপিনে সিপিনে আঁতৰি যায় সেইবাবে পকৰিখিনি দিওঁতে অলপ গোটা বান্ধি দিব তেতিয়া এৰা খাই নাযায়
পকৰিখিনি ভাজোতে এটা কথা মনত ৰাখিব, গেছৰ ফ্লেমটো হাই ফ্লেমত দি নাভাজিব, তেতিয়া ওপৰৰ ফালে ৰঙচুৱা হৈ যাব আৰু ভিতৰৰ ফালে কেঁচা হৈ থাকিব। সেইবাবে সদায় পকৰি ভাজোতে লো টু মিডিয়াম ফ্লেমতে পকৰিখিনি ভাজিব লাগে। পকৰিখিনি ভালদৰে কালাৰ চেঞ্জ হোৱালৈকে ভাজি ল'ম। এই আমাৰ পকৰিখিনি প্ৰায় 4-5 মিনিটৰ ভিতৰতে ৰেডি হৈ গ'ল আৰু ইয়াৰ কালাৰটোও চেঞ্জ হৈ গ'ল। এইখিনি আমি এতিয়া এখন প্লেটত কাঢ়ি ল'ম। প্লেটখনত মই এখন নৰ্মেল কাগজ পাৰি লৈছোঁ যাতে ইয়াৰ এক্সট্ৰা অইলখিনি কাগজখনে কুহি লয়। এয়া মোৰ চিকেন পকৰি ৰেডি হৈ গ'ল। মই কেইটামান চাফ কৰি দেখুৱাইছোঁ আপোনালোকক, এটা ভাঙি দেখুৱাইছোঁ, চাওকচোন ভিতৰলৈকে ইমান ধুনীয়াকৈ সিজি গৈছে। এনেকৈ চিকেন পকৰি বনালে খাবলৈ বহুত ক্ৰিস্পি হয়, এনেদৰে এবাৰ ট্ৰাই কৰি চাবচোন। আজি যদি মোৰ ৰেচিপিটো চাই কিবা এটা ভাল পালে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু আপুনি যদি মোৰ ভিডিঅ' প্ৰথমবাৰৰ কাৰণে চাইছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া সকলো ভিডিঅ' আপডেট সময়মতে পাই থাকে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজিলৈ আহিছোঁ, আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম।